এখন নদীৰ পাৰত এজনী হাঁহে আহি থাকিবলৈ লৈছে। তাতে থাকি সি খুবেই ভাল পাইছে। দিনৰ দিনটো খাই বৈ ইফাল সিফাল কৰি থাকে। এনেতে এদিন এটা শিয়ালে অলৌ তলৌ কৰি ঘূৰি সেই হাঁহজনীক ওচৰলৈ গ'ল আৰু হাঁহজনীক দেখা মাত্ৰকে তাই সুবিধা বুজি ক'লে যে, হে হাঁহ, তই ইয়াত কি কৰি আছ? এইখন নাজান মোৰ ৰাজ্য? তাকে শুনি হাঁহজনীয়ে ক'লে, মই ইয়াতে নতুনকৈ আহিছোঁ, থাকিবলৈ লৈছোঁ, খুবেই ভাল লাগি আছে। হাঁহজনীয়ে শিয়ালক সুধিলে, তাৰপিছত শিয়ালে ক'লে, এইখন মোৰ ৰাজ্য, ইয়াত থাকিবলৈ হ'লে মোক সদায় ফল-মূল আনি দিব লাগিব, তেতিয়াহে তুমি ইয়াত থাকিব পাৰিবা, নহ'লে তোমাক মই খাই পেলাম। এই বুলি শিয়ালে হাঁহজনীক ভয় দেখুৱাই ক'লে। হাঁহজনীয়েও তাৰপিছত প্ৰাণৰ ভয়ত সদায় শিয়ালজনক কিছুমান ফল বস্তু দি আহে আৰু শিয়ালটোৱে মনৰ আনন্দত খাই বৈ শুই থাকে। এনেদৰে কেইবাদিনো পাৰ হৈ গ'ল। এদিনাখন হাঁহজনীয়ে বহুত চিন্তা কৰি নৈৰ পাৰত বহি আছিল আৰু ভাবিছিল, মইনো কেনেকৈ ফল-মূল শিয়ালজনক দি আহিব পাৰোঁ। মই থাকোঁ পানীত আৰু ফুলত থাকে ওপৰত। এনেতে সেইফালেৰে গৈ থকা এজনী চৰাইয়ে হাঁহজনীৰ দুখ দেখি সুধিলে, হাঁহ ভাই, আপুনি কিয় ইমান দুখ মনেৰে আছে? তাৰপিছত হাঁহজনীয়ে ক'লে, এই ৰাজ্যৰ ৰজা শিয়ালে মোৰ পৰা সদায় ফল-মূল বিচাৰিছে। মই বাৰু কেনেকৈ হাঁহজনী হৈ তেওঁক ফল-মূল যোগাৰ ধৰিব পাৰোঁ? হাঁহজনীৰ পৰা এই কথা শুনি চৰাইজনীয়ে বুজিব পাৰিলে যে দুষ্ট শিয়ালৰে এয়া কাম। তাৰপিছত সি চিধা বনৰজা সিংহৰ ওচৰলৈ লৰ মাৰিলে আৰু সিংহ ৰজাক সকলো কথা কৈ দিলে। সিংহ ৰজা আছিল খুবেই শান্তিপ্ৰিয়, গতিকে এই কথা চৰাইজনীৰ মুখৰ পৰা শুনাৰ লগে লগে হাঁহ আৰু শিয়ালজনক মাতি আনিবলৈ চৰাইজনীক ক'লে, ইয়াৰ সত্যতা প্ৰমাণ কৰিবলৈ। অৱশেষত দুয়োজনকে মাতি লৈ আহিলে চৰাইজনীয়ে, কিন্তু দুষ্ট শিয়ালে কোনোমতে এই কথা স্বীকাৰ নকৰে যে হাঁহজনীয়ে তাইক সদায় ফল-মূল দি থৈ আহে। তাৰপিছত হাঁহজনীয়ে ক'লে, মহাৰাজ, তাৰ গুহালৈ গ'লে আপুনি দেখিবলৈ পাব তাতে খোৱা বস্তুৰ কিছুমান পেলনীয়া অংশ পৰি আছে। আপুনি সেইবোৰ দেখিলেই গম পাব। প্ৰথমতে যোৱা হ'ল আৰু দেখিলে যে হয় সঁচা, শিয়ালৰ গুহাত কিছুমান আপেলৰ টুকুৰা পৰি আছে। গতিকে এই কথাৰ সত্যতা জানিব পাৰি শিয়ালজনক শাস্তি হিচাপে অৰণ্যখন 7 পাক দৌৰি দৌৰি ফুৰিবলৈ দিছে। আৰু শিয়াল এতিয়া দৌৰি আছে আৰু তেওঁ মনে মনে ভাবিছে যে এনেকুৱা কাম আৰু জীৱনত দ্বিতীয়বাৰ কেতিয়াও নকৰিম। লাগিলে যিয়ে যি নহওক, লাগিলে ভোকে পেটে থাকিম, তথাপিও আনক কষ্ট নিদিওঁ আৰু।